ঔটেঙা হেল্ল' এভৰিওৱান, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল পুনচাং ডলেলৈ। আৰু আপোনালোকে গমেই পাইছে চাগে আৰু মোৰ থাম্বনেইলটো চাই আজিৰ মোৰ ভিডিঅ' মানে মোৰ ব্লগটো কেনেকুৱা হ'ব। আজি মানে মই কি কৰিম মানে দেখিছে চাগে ন, মই থাম্বনেইলত দিছোঁ মানে ঘৰৰ পৰা আজি শুকান গাহৰি মাংস দি পঠাইছে, মানে শুকান বুলি ক'ব লাগিব কাৰণ সিজাই পিনি শুকাইছে ন, এতিয়া শুকান হৈ গ'ল। মানে কি হ'ল, আমাৰ ঘৰতে মানে সকাম পাতিছিলে ন, তেতিয়া গাহৰি পুৰিছিলে আৰু মই সকামত ঘৰত যাব নোৱাৰিলোঁ কাৰণ মই এইফালে জনায়ত শ্বুটিঙত ব্যস্ত হৈ আছিলোঁ ন, সেইটো কাৰণে মোৰ কাৰণে ইহঁতে সিজাই পিনি শুকাই পিনি মোৰ কাৰণে থৈ দিছে। আৰু মাজতে মাতিছিলে কিন্তু মই ক'লোঁ মই যাব নোৱাৰিম এনেকুৱা শ্বুটিংটো এৰি পিনি, মোৰ 26 তাৰিখে জনাই আৰু শ্বুটিং শেষ হ'ব, তাৰপিছত মই তেতিয়া মই 26 তাৰিখে ৰাতি ট্ৰেইনত যামগৈ এনেকৈ ক'লোঁ 27 তাৰিখে আনি দিবলৈ। তাৰপিছত আজি 27 তাৰিখ হয় ন, আজি আনি দিছে। মই আজি গাহৰি মাংস আৰু এইটো শুকান গাহৰি মাংস আৰু ঔটেঙা বনাম বুলি অথনি ঔটেঙা বজাৰৰ পৰা আনিলোঁ। আৰু এতিয়া মই শুকান গাহৰি মাংস আৰু চম্পা, আমাৰ মিচিঙত চম্পা বুলি কয় ন, ঔটেঙাৰ। আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব, স্কিপ নকৰাকৈ। অ'কে গাইজ, ঔটেঙা দুটাৰ লগত বনাম আৰু গোটেইটো খাই শেষ কৰিম। 1 কেজিয়ে হ'ব চাগে মাংসটো, ইমান গধুৰ হৈছে। কেমেৰাত সৰু সৰুকৈ ওলাই মানে মাংসটো মই ডাঙৰ ডাঙৰকৈ কাটিছোঁ কিন্তু কেমেৰাতহে ইমান সৰুকৈ কিয় ওলাই জানো, ইমান নাজানো আৰু। কাই চুপা বাজি দিব আজিন দাম চক পাছত। গাইজ মই আধাহে বনাইছোঁ কাৰণ কেইটামান ৰাতিৰ কাৰণে ৰাখিছোঁ, গোটেইটো শেষ কৰিম, বনাই শেষ কৰিম বুলি ভাবিছিলোঁ। আকৌ ভাবিলোঁ এই নহ'ব, গোটেইটো খাই শেষ কৰিলে ক'ত হ'ব, আমিতো ৰুমত থকা মানুহ হয় ন, সেইটো কাৰণে অকণমান বচাই খাব লাগিব ৰাতিৰ কাৰণে বুলি অলপ ৰাখি থৈছোঁ আৰু এতিয়া অকণমানহে বনাইছোঁ। অ'কে গাইজ, মোৰ ভিডিঅ'টো চাই থাকিব আপোনালোকে। হৈ গ'ল গাইজ, হেল্ল' গাইজ, চুপাক আইকাব মোক চম্পা আৰু এগাজিন বনাই নাম দাম চুপাঙ দয়েব মোক ভিডিঅ' চাম আপুনি স্কিমা পৰা কাটিলোঁ তো। গাইজ ইদা চম্পা আৰু গাইজ, এয়া মোৰ ঔটেঙা আৰু গাহৰি মাংসৰ ৰেচিপি আৰু এইটো পুৰা গাহৰি মাংস আৰু জলকীয়া লগতে তলত নেমু দিছোঁ আৰু এইটো জোল ঔটেঙা আৰু গাহৰি মাংসৰ জোল। এতিয়া মই খাম আৰু চুপাংগ দয়েব গাইজ, এতিয়া মই খাম আৰু গাহৰি মাংস ঔটেঙা, এতিয়া মাংসটো খাই চাম কেনেকুৱা লাগিছে। দপ্প বহুত খাব লাগিছে,
ফ্রেঞ্চাইজ খাব নয়ারো আধা কেজি বনাইছিল এক কেজি আনি দিছিল ন রাতির কারণে আধা কেজি তৈরিছ তারপর আজি আধা কেজি খাই হেক করি বলে ভাবিছিল কিন্তু খাবই নয়ারো আজিকালি কি হয়েছে জানো খাব নয়ারা হয়েছো আগতে তো এক কেজি খাই হেক করেছিল মই আজিকালি কি হয়েছে জানো খাব নয়ারা হয়েছো বহুত কেইটা থাকি গল পিস দুই পিস তিন পিস চারি পিস পাঁচ পিস ছয় পিস থাকিলে ইয়া পোড়া মাংস দুপিস থাকিলে নেমুটোকে খাই লম ইমান গাহৰি মাংস খালো একদম ফুলি ফুলি শকত হ'ব যেন লাগিছে আৰু ফিল্ডত যাব লাগিব দৌৰিবলৈ এনেই অলপ খালেই মই শকত হয় পেটটো ডাঙৰ হয় অলপ খালেই ফুলে আৰু মোৰ মুখখনো ফুলে মানুহটোৱে ফুলি যায় আজি ফিল্ডত যাব লাগিব দৌৰিব লাগিব নহ'লে ইমান মুখখন ইমান ডাঙৰ হৈ শকত হৈ যাব আৰু একদম দেখিবলৈ বেয়া লাগিব এতিয়াও অলপ শকত শকত যেন লাগিছে মুখখন অ'কে গাইজ থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'